শুনিলোঁ কথাটো, বহুতো বেয়া লাগিছে, আৰু তথাপিও দাদাৰ সেই আত্মাটো শান্তি পাবৰ কাৰণে ডক্টৰ বেজবৰুৱা দৰ্শকৰ মাজলৈ আহিব, আৰু বহুত সপোন আছিলে, সেই সপোনটো আধৰুৱা হৈ ৰ'ল। কিন্তু মই ভাবোঁ যে ছবিখন ৰিলিজ পোৱাৰ পিছত সেই সপোনটো নিশ্চয় ভাল হ'ব আৰু দাদাৰ আশাটো পূৰ্ণ হ'ব। তথাপিও আমি নিপন দাৰ দৰে অভিনেতা কেতিয়াও নাপাওঁ, আৰু সেইটোৱেই আৰু। বহুত বেয়া লাগিছে, বহুত ধন্যবাদ।